আমাৰ ভাৰতীয় ৰাষ্ট্ৰীয় পতাকাখন ৰাতি কিয় উত্তোলন কৰি থোৱা হয়? এটা কথা গম পাওক, ৰাতি তেতিয়া আপুনি ৰাষ্ট্ৰীয় পতাকাখন উত্তোলন কৰি ৰাখিব পাৰিব যেতিয়া পতাকাখনৰ ওপৰত আমি পৰ্যাপ্ত পৰিমাণৰ পোহৰ দি ৰাখিব পাৰিম। এই কথাটো আপোনালোকে প্ৰথমতে জানি লওক, কাৰণ এই কথাটো নাজানিলে আপোনালোকে নিজৰ নাতিপুতি, নিজৰ ল'ৰা ছোৱালী, নিজৰ ওচৰ চুবুৰীয়া সৰু সৰু ব্যক্তিসকলক, সৰু সৰু ল'ৰা ছোৱালীসকলক আপোনালোকে কি শিকাব? এই ভিডিঅ'টো মই এইটো কাৰণে প্ৰস্তুত কৰিছোঁ, মই এটা ভিডিঅ' তৈয়াৰ কৰিছিলোঁ, কাষত মই থাম্বনেইলখন লগাই থৈছোঁ, চাওক এই ভিডিঅ'টো। এই ভিডিঅ'টোত যথেষ্ট গুৰুত্বপূৰ্ণ কথা আছিল, কিন্তু আমাৰ বহু বিজ্ঞ ব্যক্তি আহি তলত যিবোৰ কমেণ্ট কৰিছে এইবোৰ দেখিলে হাঁহি উঠা বিষয়বস্তু। আৰু যিসকলে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিছেহি তাৰে বেছিভাগৰে অজ্ঞানতাৰ ভাণ্ডাৰ ওলাই পৰিছে, গতিকে তেওঁবিলাকক মই শুদ্ধ কৰি দিবৰ কাৰণে পুনৰ ভিডিঅ'টো বনাইছোঁ, প্ৰথমতেই কৈ লৈছোঁ কথাখিনি। আৰু এতিয়া মই কমেণ্টবোৰ পঢ়িম, জেনেৰেলি মই কমেণ্ট নপঢ়োঁ ভিডিঅ'ৰ তলৰ, কিন্তু এখন ৰাষ্ট্ৰীয় পতাকাৰ কথা যেতিয়া মই কৈছোঁ মই ভাবিছিলোঁ তাত কিছুমান ভাল কমেণ্ট আহিব, আৰু জ্ঞানবৰ্ধক ভিডিঅ' যেতিয়া জ্ঞানবৰ্ধক কিছু কথা আহিব। ভাল কমেণ্ট আহিছে, ভাল কমেণ্ট নহা নহয়, কিন্তু ভাল কমেণ্ট আহিছে মাত্ৰ 2%, আৰু 98% আহিছে তোষামোদজনক কিছুমান কমেণ্ট, আৰু কিছুমানৰ অজ্ঞতা তাত প্ৰকাশ পাইছে, নিজক অভিজ্ঞ দেখাবলৈ গৈ অজ্ঞতা প্ৰকাশ পাইছে। গতিকে সেইসকল ব্যক্তিক মই জনাবলৈ এই ভিডিঅ'টো পুনৰ প্ৰস্তুত কৰিছোঁ, আৰু ভিডিঅ'টোৰ প্ৰথমতে মই কৈ দিছোঁ যে ৰাষ্ট্ৰীয় পতাকাখন ৰাতি তেতিয়াই উৰুৱাই থ'ব পাৰিব, আপোনালোকে ৰাষ্ট্ৰীয় পতাকাখনলৈ আপোনালোকে পৰ্যাপ্ত পৰিমাণৰ পোহৰ মাৰি পঠাব লাগিব বা পোহৰ দি ৰাখিব লাগিব, তেতিয়াহে ৰাষ্ট্ৰীয় পতাকাখন, আমাৰ ভাৰতীয় ৰাষ্ট্ৰীয় পতাকাখন উত্তোলন কৰি ৰাখিব পাৰে। এতিয়া কমেণ্টবোৰ মই পঢ়িম এটা এটাকৈ, মই জেনেৰেলি কমেণ্ট নপঢ়োঁ, ইয়াত এইটো কাৰণে কমেণ্টখিনি মই চাইছিলোঁ যে ৰাইজে কিবা এটা শিক্ষা পাইছে নেকি, কিন্তু বহুতে ভুল শিক্ষা পাইছে। মই এফালৰ পৰা কমেণ্ট পঢ়ি গৈছোঁ, প্ৰণৱ গগৈয়ে কৈছে সঁচা কথা, পজিটিভ তেওঁৰ কমেণ্টটো। এনচাৰ লাকৰা ৰাইট দাদা, হয় স্ক্ৰীন ৰেকৰ্ড মই কাষত লগাই দিছোঁ, চাই থাকক। সবিতা কলিতা ৰাইট, ঋতুৰাজ ধুনু, পিণ্ডু তাথা মহাপুৰ্দি ৰিগনছ, বুজি নাই পোৱা কি ভাষা লিখিছে তেওঁ। পৰেশ পেগু, তেওঁ কৈছে যে তাতে আপুনি আকৌ হাঁহি হাঁহি ভিডিঅ' বনাই আছে যে, তাৰ অৰ্থ কি? মানে আপুনি ফূৰ্তি পাইছে কাণ্ডটো দেখি, অৰ্থাৎ তেখেতে ভাবিছে ৰাতি পতাকাখন উৰি থকাটো এটা ভুল। মহাশয় আপোনাক কৈছোঁ, মই স্ক্ৰীনশ্বট ডাঙৰ কৰিছোঁ ৰাইজৰ কাৰণে, চাওক এয়া হৈছে পৰেশ পেগু, কাষত যে দেখি আছে এয়া হৈছে পৰেশ পেগু, তেখেতে ভাবিছে যে ৰাতি পতাকাখন উৰি থকাটো এটা ভুল, আৰু মই গতিকে সেইটোকে আনন্দ লভিছোঁ যে ৰাতি পতাকাখন উৰাই থৈছে বুলি। মনত ৰাখিব, হঁহাটো বেয়া কথা নহয়, স্বাস্থ্যৰ পক্ষে ভাল, আপুনিও হাঁহিব। নেক্সটলৈ গৈছোঁ, চাবিন নাথ তই কোন, হয় মোৰ নাম মৃদুল গগৈ, এখেতৰ ফটোখনো দেখাই দিছোঁ চাবিন নাথৰ, হাঁ এখেতৰ প্ৰফাইলটো লক আছে। এনেধৰণৰ ব্যক্তিৰ লগত জেনেৰেলি মই কথা নাপাতোঁ, তেওঁ কমেণ্ট কৰাৰ কাৰণে আহিলোঁ। প্ৰশান্ত গগৈয়ে কৈছে আৰু এখন লেঙেৰী চাৰিআলিত উৰি থাকে, হয় দাদা ময়ো সেইখন প্ৰত্যক্ষ কৰিছোঁ, আৰু মই ভিডিঅ'টোত কৈছোঁ আপুনি গম পায়, হয়তো আপুনি এফালৰ হয়, ধন্যবাদ আপুনি কমেণ্ট কৰাৰ কাৰণে প্ৰশান্ত গগৈ, এইটো কাৰণে উৰি থাকে, আপোনালোকে জানি লওক। আকৌ এবাৰ কৈ দিছোঁ যে ৰাতি পতাকাখন তেতিয়াই উৰি থাকিব পাৰিব, লাইটৰ ব্যৱস্থা কৰিব লাগিব, তাত পোহৰ পেলাবই লাগিব, পৰ্যাপ্ত পৰিমাণৰ পোহৰ থাকিব লাগিব। তাৰপিছতে আহিছে অনুজ কুমাৰ বৰুৱা, তেওঁ কৈছে নিয়ম যে সংশোধন কৰিলে আপুনি এতিয়ালৈকে অৱগত নিশ্চয় হোৱা নাই, এতিয়া দিন ৰাতি উৰুৱাই থ'ব পাৰিব। এখেত হৈছে অনুজ কুমাৰ বৰুৱা, মই ফটোখন ডাঙৰ কৰি দিছোঁ চাওক, অনুজ কুমাৰ বৰুৱা, এখেত হৈছে গুৱাহাটীৰ। অনুজ কুমাৰ ডাঙৰীয়া, মই আপোনাক জনাওঁ, সংবিধান সংশোধন বুলি কথা নাই, সংবিধান সংশোধন নহয়, পৰ্যাপ্ত পৰিমাণৰ পোহৰ সেই পতাকাখনৰ গাত পৰিব লাগিব, তেতিয়াহে আপুনি পতাকাখন উৰাই থ'ব পাৰিব। কাৰণ মই এই ভুলবোৰ এইটো কাৰণে শুধৰাই দিছোঁ, কাৰণ এইবিলাকক ফটোত চাওক দেখিলে গম পোৱা যায় এজন প্ৰাপ্তবয়স্ক গণ্যমান্য ব্যক্তি, আৰু তেওঁবিলাকৰ নিজৰ ল'ৰা ছোৱালীক যদি এই কথাটো নাজানে বা নাতিপুতিক কি শিকাব বা ওচৰ চুবুৰীয়াক কি শিকাব যদি ভুল ধাৰণা লৈ থাকে, গতিকে অনুজ কুমাৰ ডাঙৰীয়া মই আপোনাক কৈছোঁ যে পৰ্যাপ্ত পৰিমাণৰ পোহৰ থাকিলে আপুনি এইটো পাৰিব উৰাব। তাৰপিছতে প্ৰেমকান্ত শইকীয়াই কৈছে এইবোৰ কথা সকলোৱে জানে, তই ফেক ফেকাই আছ কিয়, হয় প্ৰেম কুমাৰ শইকীয়া, এইবোৰ কথা সকলোৱে জানে, তই ফেক ফেকাই আছ কিয়, দেখিছে নহয় কোট টাই চুট মাৰি একদম ধুনীয়াকৈ আছে তেখেতৰ ভাষা, দেখিছে নহয়, আৰু তেখেতে এই কথাটো এই ভিডিঅ'টোৰ পৰাই প্ৰমাণ পাব
প্ৰেমাকান্ত শইকীয়াই যে এই কমেণ্টখিনিৰ পৰা প্ৰমাণ পাব যে আমাৰ কিমান মানুহে ভিডিঅ' ভালকৈ চাই বা জ্ঞান উভতলে হা গতিকে প্ৰেমাকান্ত শইকীয়া কথাটো সেইটো আপোনাক জনালোঁ নেক্সটলৈ গৈছোঁ আচ্ছা মহানন্দ বৰুৱাই কৈছে মহানন্দ বৰুৱাই কৈছে ছন্দত কোনে উঠা নমা কৰিব ছন্দত কোনে উঠা নমা কৰিব এইটো অপ্ৰাসংগিক প্ৰশ্ন তেওঁ সন্তোষ বৰাই কৈছে পতাকা উত্তোলন কৰা আৰু উৰুৱা বা আঁৰি ৰখা দুটা বেলেগ কথা সন্তোষ কুমাৰ ডাঙৰীয়াই কৈছে পতাকা উত্তোলন কৰা ইয়েছ উত্তোলন কৰিব লাগিব উৰুৱাই ৰাখিবৰ কাৰণে আৰু উৰুৱাই বা আঁৰি ৰখা বেলেগ বেলেগ কথা দস্তুমত বেলেগ বেলেগ কথা কিন্তু মোৰ ভিডিঅ'টোৰ উত্তৰ হৈছে আপুনি পৰ্যাপ্ত পৰিমাণৰ পোহৰ ৰাখিহে ৰাতি উৰুৱাই ৰাখিব পাৰিব ইয়াত সন্তোষ কুমাৰ বৰুৱা ঠিক আছে দিয়ক আপোনাৰ কমেণ্টৰ কাৰণে আমি কৈছোঁ মন্টু ৰাজখোৱা এইবিলাকৰ ক্ষেত্ৰতো সংবিধানৰ সংশোধনী আনি আছে এইবিলাকৰ ক্ষেত্ৰতো সংবিধানৰ সংশোধনী আনিছে যিদৰে ছেকুলাৰ এণ্ড ছ'চিয়েলিষ্টৰ ক্ষেত্ৰত অনা হৈছে সংবিধানৰ সংশোধনী হৈ থাকে কিন্তু আমাৰ মূল প্ৰশ্নটো হৈছে ৰাতি কিয় পতাকাখন উৰি আছিল আৰু পৰ্যাপ্ত পৰিমাণৰ পোহৰ হ'লে উৰুৱাই ৰাখিব পাৰে গম পাইছেনে কৃষ্ণকান্ত ডাংগ তেখেতে কৈছে যে বিজেপিৰ দিনত ৰাতিও উৰুৱাই থ'ব পাৰে কাৰণ আমাৰ ইয়াত 15 আগষ্টৰ পৰা এতিয়ালৈকে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিয়ে থৈছে হয় ডাঙৰীয়া বিজেপিৰ দিনত বুলি কথা নাই বিজেপিয়ে আহক কংগ্ৰেছে আহক এজেপিয়ে আহক যিয়ে নাহক হা কিন্তু আপোনাৰ সংবিধান মানি চলিবই লাগিব সকলোৱে এই ৰাতি পতাকাখন উৰুৱাই থোৱাৰ মূলতে হৈছে ৰাতি পৰ্যাপ্ত পৰিমাণৰ পোহৰ আপুনি দি থ'ব লাগিব কোনো পাৰ্টিগতভাৱে এখন উৰুৱাই ৰাখিব নোৱাৰে আৰু যদি তেনেধৰণে উৰি আছে ক'ৰবাত তেনেহ'লে আপোনালোকে প্ৰশাসনক খবৰ দিব মিনিমাম আপোনালোকে এছ ডি চি অফিচত যাওক বা পুলিচ থানাত খবৰ দিয়ক সেইখন নমাই লৈ যাওক হোমেন গগৈ ভাল কথা কৈছে ধন্যবাদ দাদা সুনীল কোঁৱৰ এইটো কথা ক'ব হ'লনে গাড়ীৰ আগত লগাই কিমান যে দিন ৰাখি থয় এইটো ক'ব লগা কথা সুনীল কোঁৱৰ ফটোখনততো বাইদেউ হৈছে দাদাই কম নে বাইদেউ কম নাজানো এইটো ক'ব লগা কথা এজন আপুনি ভাৰতীয় নাগৰিক হিচাপে এনেধৰণে নক'ব ক'ব লগা কথা নহয় বুলি নহ'লে পাকিস্তানী হৈ যাব মনত ৰাখিব উত্তম চন্দ্ৰ বড়ো ভাল কথা কৈছে দাদা ধন্যবাদ কল্যাণ হাজৰিকাই কৈছে 15 আগষ্ট আগৰ পৰা কিছুমানে যি পতাকা উৰুৱালে সেই আৰু নমাই নিনিলে আচ্ছা দিনে ৰাতিয়ে উৰিয়ে থাকিল আচলতে জ্ঞানৰ অভাৱ নহয় দাদা আপুনিও ভুল বুজিছে গতিকে মই শুধৰাই দিছোঁ কল্যাণ হাজৰিকা দা আৰু স্ক্ৰীনশ্বট মই ইয়াত লগাই থৈছোঁ চাওক আপোনালোকে কৰা কমেণ্টবোৰৰ কাৰণে যদি ৰাতি পতাকাখন উৰি থাকে তেনেহ'লে পৰ্যাপ্ত পৰিমাণৰ পোহৰ সেই পতাকাখনলৈ মাৰি ৰাখিব লাগিব তেতিয়াহে পতাকাখন উৰাই ৰাখিব এইটো ভাৰতীয় সংবিধানে কৈছে কল্যাণ হাজৰিকা আপুনি ভুলকৈ কথাটো ধৰি নথ'ব মই শুধৰাই দিছোঁ আপোনাক তাৰপিছতে আহিছে যান্ত্ৰিক আৰ কে ৰালকে আমচি তই হ'ব বেছি যা কোনে দুনিয়াৰ মূল্য বৃদ্ধি ৰোধ কৰ আচ্ছা মূল্য বৃদ্ধি বেলেগ ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় পতাকাখনৰ কথা বেলেগ অলপ মগজুটো খটুৱাই আপুনি ভিডিঅ'টো চাবচোন নিশ্চয় পাব তেখেতৰ ফটোখন চাই দিওঁচোন এইয়া সৰু ল'ৰা এটি লৈ প্ৰফাইলত ফটো দি থৈছে নোহোৱাই দাদা তেনেধৰণে কথাবোৰ ক'লে যুক্তিসংগত হ'ব লাগে কথাবোৰ সৰু ল'ৰা এটি আপুনি লৈ আছে যিহেতু আপুনি এজন বিজ্ঞ ব্যক্তি বুলি প্ৰমাণ পাইছে প্ৰফাইল পিকচাৰখনতে হীৰক বৰা মিহিগুণ্ডা ইয়াছ আই এম মিহিগুণ্ডা ৰমেশ গগৈ তেখেতে সংবিধানৰ নীতি নিৰ্দেশনাৰ বিষয়ে জনাইছে কিনো বেয়া কাম কৰিছে তাকে লৈ কিছুসকল ব্যক্তিয়ে ইমান বেয়াকৈ কিয়নো মন্তব্য কৰিছে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়বিলাক কথাষাৰ অকণমান সন্মান জনাবচোন ধন্যবাদ ৰমেশ গগৈ দা তেখেতৰ প্ৰফাইল পিকচাৰখন এখন মই দেখাই দিছোঁ মানুহজন মোৰ চিনাকি চিনাকি লাগিছে অকণমান কেনেবাকৈ ক'ৰবাত লগো পাব পাৰোঁ বাৰু যিয়েই নহওক এখেতৰ কমেণ্টলৈ বহুত বহুত ধন্যবাদ থাকিল কাৰণ যুক্তিপূৰ্ণ কথাবোৰ সদায় আমি মানে গ্ৰহণ কৰিব লাগিব আৰু নজনাটো আমি শিকিব লাগিব আৰু নজনাটো শিকাটো বহুত ডাঙৰ কথা নহয় হয়তো ইয়াত কমেণ্ট কৰা বহু ব্যক্তিয়ে নাজানে এই মই ভিডিঅ'টো যে স্ক্ৰীনশ্বট মাৰি যে এটা ভিডিঅ' দিছোঁ তেওঁলোকৰ গাত লাগিব পাৰে গাত লগাটো একো ডাঙৰ কথা নহয় কাৰণ মাৰ
পেটত মাৰ গৰ্ভত আমি কোনেও শিকি নাহোঁ, তাৰ পিছতে শিকোঁ। গতিকে লাজ পাবলগীয়া কথা নাই এই ভিডিঅ'টো যে বনাইছোঁ আপোনালোকৰ। গুণাধৰ জ্ঞান ভুলটো শুধৰাই দিয়াটো আপোনাৰ কৰ্তব্য। ভুলেই নাই সেইটো ভিডিঅ'ত। প্ৰশ্ন হৈছিলে ৰাতি পতাকাখন কিয় উৰাই থ'ব, তেতিয়াই ৰাতি পতাকাখন উৰাই থ'ব পাৰিব, পৰ্যাপ্ত পৰিমাণৰ লাইট দি ৰাখিব লাগিব। গুণধৰ জ্ঞান, ধন্যবাদ আপুনি কমেণ্ট কৰাৰ কাৰণে। অতুল গগৈ, সংবিধানৰ নীতি বিৰোধী কাম কৰিছে তেখেতে ক'লে। অতুল গগৈ, সংবিধানৰ নীতি বিৰোধী কাম কৰা নাই, আপোনাকো শুধৰাই দিছোঁ। এইটো সংবিধানৰ ভিতৰত থাকি ৰাতি পতাকাখন উৰুৱাই ৰাখিছে, কাৰণ লাইট দি থৈছে পতাকাখনত। মই খুব ধুনীয়াকৈ কি কয় আপোনালোকক ভিডিঅ'টোত দেখাইছোঁ। আকৌ পুনৰবাৰ কৈছোঁ যে আপুনি তেতিয়াই ৰাতি পতাকা উৰুৱাব পাৰিব, ৰাষ্ট্ৰীয় পতাকাখন আমাৰ ভাৰতৰ, সেই পতাকাখন সম্পূৰ্ণ আপুনি লাইট দি ৰাখিব লাগিব, পোহৰ কৰি ৰাখিব লাগিব। যিটো দাসে কৈছে লাইন গ'লে কি হ'ব, কাৰেক্ট, ধুনীয়া প্ৰশ্ন, ভাল লাগিল আপোনাৰ কমেণ্টটো। কমল বৰা, আও জ্ঞান দিছে বুঢ়াই, য়েছ জ্ঞান দিছোঁ। এজন ভাৰতীয় হ'বলৈ হ'লে আপুনি পতাকাখনৰ বিষয়ে জানিব লাগিব, আনক ক্ৰিটিচাইজ কৰি লাভ নাই। আপুনি হয়তো পাকিস্তানী নেকি, কেনেবাকৈ অসমীয়াটো শিকিছে, ইয়াত লিখি দিছে, এখেতৰ ফটোখন চাই লওক ৰাইজ। কমল বৰা এইজন দেখিলেনে, একদম চশমা চশমা লগাই, হা, ক'ত, নৰ্থ লখিমপুৰ, আচ্ছা আসাম, অ'ন বিজনেছ, এই বৰ ডাঙৰ গণ্যমান্য ব্যক্তি। ঠিক আছে দিয়ক, আপুনি দেখা হৈ থাককচোন কিমান দিন দেখা হৈ থাকে বাৰু। মিনু ফুকন, পুৰণা ভিডিঅ'বিলাক চাই ভাল লাগে দাদা, ধন্যবাদ। মিনু ফুকন বাইদেউ হয়, ধন্যবাদ ধন্যবাদ। পুৰণা নহয়, আপোনাৰ বুলি লিখিছিলে, চৰি। তাৰপৰা লিখিছে কমলেশ্বৰ সমুৱা, মৃদুলদা আপোনাক লগ কৰিব লাগিছিল, ঘৰটো ক'তনো দাদা জনাবচোন। মোৰ ঘৰ মৰাণত, নিশ্চয় লগ পাম, ইনবক্স কৰিব আপুনি। ৰাতুল অসম কৈছে, ইমান ওখকৈ পতাকা উত্তোলন নকৰে হেৰু, অলপ মগজুটো খটুৱাবা, য়েছ। পতাকা উত্তোলন কিমানত কৰে কিমানত নকৰে এইটো মগজু খটুৱাবলগীয়া কোনো কথাই নাই, তেখেতক দেখিলে কিন্তু নকয় তেখেতৰ এনেধৰণৰ মানে জ্ঞান গৰ্ভ নথকা কমেণ্ট কৰিব বুলি। গতিকে তেখেত ডিব্ৰুগড়ৰ হয়, মই স্ক্ৰীনশ্বট লগাই দিছোঁ চাওক, এইসকলৰ প্ৰকৃত পৰিচয় কেনেধৰণে এওঁবিলাকে কমেণ্ট কৰে, হা, কেনেধৰণে এওঁবিলাকে শালীনতা ৰাখি কমেণ্ট কৰিব নাজানে, হা। এয়া হৈছে ৰাতুল অসম, গম পালে, মগজু খটুৱা বুলি কৈছে পতাকাখন ইমান ওপৰত নুৰুৱে বুলি, কি ক'ব। দীপা পায়েং, ইউ আৰ ৰাইট, ধন্যবাদ। কমল ৰয় চেনিখুৰা, য়েছ। ৰাতুল কলিতা, বুঢ়া খগুণ, আনৰ দুখ বিচাৰোঁতে তোৰ দিন যাব চে ভাই, আচ্ছা মই বুঢ়া হগুণ, এখেতক চাই লওঁচোন ফটোখনত দেই, ৰ'ব, এওঁ কিমান বুঢ়া হগুণ, এইজন দেখিলেনে, এইগৰাকী হয়তো তেখেতৰ মিছেছ হয়, একদম কান্ধত কান্ধ থৈ একদম পুৰা মানে ধুনীয়াকৈ হোটেলত খাইছে। একেটাই কথাচোন, আপুনিও বুঢ়া হগুণে, সেই ওপৰফালে চুলিয়ে নাই, বাৰু যেই নহওক দিয়ক, এনজয় কৰক, মিছেছৰ লগত আছে, আনক ক্ৰিটিচাইজ কৰি লাভ নাই, আপোনাৰ পৰিয়াল আছে চাওক, মা ভনী বাইদেউ এইবোৰ মাহী খুৰী আছে, হে, আপোনাৰ সন্মানটো কিয় আপুনি যোৱাবলৈ বিচাৰিছে ৰাতুল কলিতা, আপুনি অসভ্য হৈ সেই ঘৰৰ মানুহখিনিক কিয় লাজত পেলাইছে, আপুনি অসভ্য হৈছে হওক, কমেণ্ট তেনেকৈ কৰিছে কৰক, হা। কোন বুঢ়া হগুণ কোন কি এই ফটোখনে ক'লে মইতো ক'বলৈ দৰকাৰ নাই, আৰু আপুনিও জানি থওক যে আপোনাৰ নাতিপুতিক, আপুনি ভিডিঅ'টোৰ গুৰুত্ব নুবুজি আপুনি তাত কমেণ্ট কৰিছে, আপুনিও জানি থওক আপোনাৰো যে জ্ঞানৰ গভীৰতা নাই, এই কথাটো প্ৰকাশ পাইছে আপোনাৰ কমেণ্টটোৰ পৰা। আপুনিও জানি থওক ৰাতি পতাকা তেতিয়াই উৰিব যেতিয়া আপুনি পৰ্যাপ্ত পৰিমাণৰ লাইট তাত দি ৰাখিব পাৰিব। ঋতু ৰয়, ইণ্ডিয়া গেটত 24 ঘণ্টাই উৰি থাকে, য়েছ, আপুনি ধুনীয়া কমেণ্ট কৰিছে, হয় 24 ঘণ্টা উৰি থাকে, উৰি থকাৰ কাৰণটো মই অলৰেডি কেইবাবাৰো কৈছোঁৱেই। সীমা দাস, সীমা ভেৰি নাইচ, ধন্যবাদ। এইখিনি হৈছে বহুত ধুনীয়া কমেণ্ট কৰে, তেওঁবিলাক টেলেণ্ট ব্যক্তি, এইবিলাকে গম পায় আচলতে ৰাষ্ট্ৰীয় পতাকাখনৰ মৰ্যাদা। আৰু মুনীন্দ্ৰ লুখুৰাখন, লাইটৰ ব্যৱস্থা থাকিলে উৰুৱাব পাৰে বুলি জানো, হয় দাদা আপুনি ভাল কথা কৈছে, আৰু এইটোৱে শুদ্ধ, লাইটৰ ব্যৱস্থা থাকিলে উৰুৱাব পাৰে। দেৱ গগৈ, কি খবৰ হে এইটো, একমত আপোনাৰ লগত, অঁ কি খবৰ হে এইটো, কি খবৰ হে এইটো, আপোনাৰ লগত একমত মানে দুতলীয়া যে আপোনাৰ কথাষাৰ, বাৰু যে নহওক, জোন গগৈ থেংকছ দিছে। ৰাজীৱ ৰাভাই কৈছে,
সবর বাই বুঝি পয়া নাই কি কৈছে ফোনটোয়ে থ্যাঙ্কস দিছে পলাশ চেতিয়ায় কৈছে গুগলত বিচাৰি পহিলক মানুহক বিপথে পরিচালিত নকৰিব মৃদুল গগৈ হয় আপোনাৰ ধৈর্য নাই ভিডিওটো হেকলৈকে চোৱাৰ গতিকে এই ভিডিওটো আপোনালোকৰ দৰে ব্যক্তিসকলৰ কাৰণে বনাইছোঁ যিসকলে ভুলকৈ বুজি আছে ভিডিওটোৰ পৰা গতিকে আপুনি হয়তো গম পায় এই কথাটোৰ পৰা গম পোৱা গ'ল যে পৰ্যাপ্ত পৰিমাণৰ লাইট থাকিলে দস্তুমত আপুনি পতাকাখন উৰুৱাই ৰাখিব পাৰিব এয়া হৈছে পলাশ চেতিয়া দস্তুমত ভাল লাগিল আপোনাৰ কমেণ্টটো তাৰপৰা বশিষ্ঠ চিৰাণ ৰাতি ফ্লেগখন থাকিলে আপোনাৰ খুজলি হয় নেকি য়েছ বৰ সুন্দৰ সুন্দৰ কমেণ্ট কৰিছে দেই মানে কি কম হয় এইবিলাকৰ কমেণ্টবোৰৰ পৰা এজন ব্যক্তি দেখাইছোঁ দেই ৰাইজ চাওক বশিষ্ঠ চিৰাণ আপোনাৰ প্ৰফাইল পিকচাৰখন দেখি এনেকুৱা নালাগে আপোনাৰ এনেকুৱা ধৰণৰ মানে মন্তব্য আহিব বুলি আপুনিতো দেখিবলৈ এজন সুন্দৰ সুঠাম পুৰুষ আৰু আপুনি এজন ভাল ভাৰতীয় নাগৰিক গতিকে আপোনাৰ পৰা এনেকুৱা ধৰণৰ কমেণ্ট আশা কৰা নাযায় আপোনাৰ জ্ঞানৰ দৈন্যতা আৰু এজন যে আপুনি অভদ্ৰ ব্যক্তি এই কথাটোৱে প্ৰমাণ পায় বিপুল নিয়োগ হাজৰিকাই কৈছে আপুনি আকৌ এটা পদ নতুন পদ সৃষ্টি কৰি দিলে চাচা মামা 98,000 যোগ দিব পাৰিব চাচা মামা ফালৰ পৰা মই ধন্যবাদ দিলোঁ বুজি নাপালোঁ দাদা বাৰু ধন্যবাদ কমেণ্ট কৰাৰ কাৰণে প্ৰশান্ত গোস্বামী আমাৰ ৰেলৱে ষ্টেচনত দিনে ৰাতিয়ে উৰি থাকে নেশ্যনেল ফ্লেগ য়েছ তেতিয়াই উৰি থাকিব যেতিয়া ৰাতি পোহৰ দি ৰাখিব ধন্যবাদ কমেণ্ট কৰাৰ কাৰণে পলাশ চেতিয়াই মোলৈ লিংক এটা পঠাইছে ফ্লেগ কোড অফ ইণ্ডিয়া বুলি তাত ক্লিক কৰিলে আপোনালোকে তিৰংগা পতাকাখন যে উৰি থাকে আৰু ইয়াৰ ওপৰত মানে আপোনালোকে গম পাব ধন্যবাদ লিংকটো আপুনি পঠোৱাৰ কাৰণে ভিডিঅ'টো আপুনি সম্পূৰ্ণলৈকে নোচোৱাৰ কাৰণে আপুনি এনেধৰণে কমেণ্ট কৰি আছে বাৰু যিয়ে নহওক কমেণ্ট কৰাৰ কাৰণে ধন্যবাদ নিতুল শইকীয়া কি যে মানুহবোৰ আৰু নিতুল শইকীয়া ধৰি আচলতে ভুল হৈছে বুলি ভাবিছে নিতুল শইকীয়া ডাঙৰীয়ে ভুল হৈছে বুলি ভাবিছে নিতুল দা এইটো ভুল নহয় ৰাতি উৰুৱাই থ'ব পাৰে তেতিয়াই পাৰে যেতিয়া পতাকাখনৰ ওপৰত ফুল লাইট দি ৰাখিব পৰা যায় মানে তেতিয়া উৰুৱাই ৰাখিব পাৰে শৈলেন্দ্ৰনাথ ৰয়ে কৈছে পতাকাখনৰ জোখ মাফ আৰু ৰেচিডেল আৰু পলে ওৰত কিমান ফুট হ'ব লাগে জনাবচোন আচ্ছা পতাকাখন কিমান দীঘল কিমান বহল এইটো হ'ব লাগে জনাবচোন মই কুইজ কৰা নাই দাদা ইয়াত কুইজ নাই কৰা আৰু আপোনাৰ কমেণ্টটো কিবা আক্ষেপমূলক হৈছে ভিডিঅ'টোৰ গুৰুত্ব বুজিবলৈ যত্ন কৰক কাৰোবাক টোকামোট কৰি কাৰোবাক যুক্তিৰে সৰুৱাম বুলি এনেকৈ নাভাবিব এইটো সাধাৰণ কথা হা আপুনি গুগলত চাৰ্চ কৰিলেও পাব আপুনি মোৰ প্ৰমাণ চাব নালাগে মোৰ জ্ঞানৰ গভীৰতা ভিডিঅ' দেখি আপুনি গম পাইছে ঠিক আছে দিয়ক মাহেশ ডেকা তই ইমান জ্ঞানী মানুহ মোৰ গৰম পূৰা গৈছে কি কৈছে মহেশ ডেকা তই কিমান জ্ঞানী মানুহ মোৰ গৰম পূৰা গৈছে আচ্ছা মোৰ ভিডিঅ'টো চাই তেওঁৰ মূৰটো গৰম উঠি গৈছে চাগে মই কিমান জ্ঞানী মানুহ গতিকে কৈছে এজন ব্যক্তি হৈছে লাইভ ইন গুৱাহাটী ফ্ৰম দিল্লীত থাকে আৰু তেখেতৰ ফ্ৰেণ্ড আছে 13 জনমান আজিৰ যুগত ফ্ৰেণ্ড 13 জনমান নাথাকে এইটো ফেক একাউণ্ট মেবি কাৰোবাক কাৰোবাক বেয়াকৈ ক'বলৈ কয় কাষত ফটো লগাই দিছোঁ তেখেতৰ চুলিয়ে কয় কিমান আল্ট্ৰা মডাৰ্ণ বা যেই নহওক আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ কমেণ্ট কৰাৰ কাৰণে আৰু মই এই ভিডিঅ'টো এইটো কাৰণেই তৈয়াৰ কৰিছিলোঁ যে সেই ভিডিঅ'টোৰ পৰা কিবা এটা শিক্ষা পাব বুলি ভাবিছিলোঁ আৰু বহুতে পাইছে নজনা কথাখিনি জানিছে আৰু যিসকলে আহি ভুলকৈ কমেণ্ট কৰিছে তেওঁবিলাকক শুধৰাই দিবলৈ মই ভিডিঅ'টো বনালোঁ ঠিক আছে দিয়ক আগলৈ আৰু কমেণ্ট নপঢ়োঁ আজি এইটোৱে পঢ়িলোঁ কাৰণ ভাৰতীয় ৰাষ্ট্ৰীয় পতাকাখনৰ কথা জড়িত হৈ থকাৰ কাৰণে আৰু ৰাষ্ট্ৰীয় পতাকাখনৰ ওপৰত ভিডিঅ' বনোৱাৰ পিছতো মানুহৰ এনেকুৱা ধৰণৰ টোখামোদৰ কাৰণে দ্বিতীয়বাৰ মই আৰু কমেণ্ট নপঢ়োঁ আপোনালোকে বেয়া নাপাব যিসকলে কমেণ্ট কৰে ধন্যবাদ আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম অন্য এটা দিনত